हेलो एवरीवन मैं मंजुस्ना आपनलोगक स्वागतम जनाइसु मोर चेनेलले आहाकुर आपनलोग सकलो ভালে আছে আজি মই আপনলকলে লৈ আহিছো ওটস রেসিপি এটা আজিৰ ৰেসিপিটো একেবাৰে তেল বিহীন মানে ওটস এটুপু তেল ব্যৱহাৰ কৰনে মই আছি আৰু ওয়েট লসৰ কাৰণে এটো একেবাৰে পারফেক্ট ৰেসিপি হয় আপনলকে ট্রাই কৰিব পাৰে ৰেসিপিটো এনেদৰে বনালে আপনলকে খাই বিৰাত ভাল পাব আৰু বারে বারে এনেদৰে বনাই খাবলৈ মন যাব তেনেহলে দেরি নকৰি বলকছোন ৰেসিপিটো স্টার্ট কৰো ৰেসিপিটো চাই যদি ভাল পাই লাইক কৰিব শেয়ার কৰিব আৰু যদি মোৰ চেনেল টিউটৰিয়েল সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰিব একেবাৰে নাপাহৰিব এই ৰেসিপিৰ বাবে মই বিভিন্ন ধৰণৰ পাচলি ব্যৱহাৰ কৰিছো আপোনালোকে ইয়াতে বিভিন্ন ধৰণৰ পাচলি এড কৰিব পাৰে মই ইয়াতে লৈছো বিন লৈছো দুচামুচ কেপসিকাম লৈছো দুচামুচ বিলাহী লৈছো ডেৰ চামুচ মটৰ লৈছো ডেৰ চামুচ আৰু গাজৰ লৈছো ডেৰ চামুচ আৰু লগতে আদা নহৰু লৈছো সৰু চামুচৰে এচামুচ জলকীয়া লৈছো মই চাৰিটা মান আপোনালোকে জলাৰ পৰিমাণটো কম বেছি কৰিব পাৰে পিয়াজ লৈছো দুটা আৰু ধনিয়া লৈছো এক মুঠি প্ৰথমতে মই কেৰাহী এটা গৰম হবলৈ দি তাত দুকাপ পানী লৈছো আৰু পানীখিনি মই এক মিনিটমান সময়ৰ বাবে উতলিবলৈ দিম আৰু এতিয়া মই ইয়াতে পিয়াজ আদা নহৰু আৰু জলকীয়া লৈছো আৰু পানীখিনি উতলাত মই এতিয়া ইয়াতে এইখিনি দি দিছো আৰু গেছৰ ফ্লেমটো মই মিডিয়াম ফ্লেমত ৰাখিছো আৰু এতিয়া এইখিনি ঢাকন দি দিছো ঢাকন দি এক মিনিটমান সময়ৰ বাবে উতলিবলৈ দিছো এক মিনিট সময় হৈ গৈছে আৰু এয়া এইখিনি অলপ অলপ উতলিছে আৰু এতিয়া ইয়াতে নিমখ দিছো আধা চামুচ আপোনালোকে সোৱাদ অনুসৰি দিব হালধি পাউডাৰ দিছো আধা চামুচতকৈ কম গোটা জিৰা দিছো একেবাৰে এচিকুত গোটেইখিনি দিয়াৰ পিছত এইখিনি আকৌ ঢাকন দি আধা মিনিটমান সময় মিডিয়াম ফ্লেমত উতলিবলৈ দিব লাগিব আধা মিনিটমান হৈ গৈছে আৰু এইখিনি অলপ অলপ উতলিছে আৰু এতিয়া ইয়াতে পাচলিখিনি লৈছো আৰু পাচলিখিনি এতিয়া ইয়াতে দি দিম পাচলিৰ পৰিমাণটো আপোনালোকে কম বেছি কৰিব পাৰে বা এক্সট্ৰা কিবা এড কৰিবও পাৰে পাচলিখিনি দিয়াৰ পিছত এইখিনি এবাৰ ভালদৰে মিক্স কৰি দিব এতিয়া আকৌ ঢাকন দি দিছো ঢাকন দি দুই মিনিটমান সময় মিডিয়াম ফ্লেমত উতলিবলৈ দিছো দুই মিনিটমান সময় হৈ গৈছে আৰু এইখিনি উতলিছে এতিয়া গেছৰ ফ্লেমটো লো ফ্লেমত ৰাখিব আৰু এতিয়া মই ইয়াতে ওটছ এড কৰিম ওটছ মই ইয়াতে দুজনৰ কাৰণে বনাইছো কাৰণে আধা কাপতকৈ অলপ বেছি লৈছো আৰু সম্পূৰ্ণ একাপ ওটছ লোৱা নাই আপোনালোকে ওটছৰ পৰিমাণটো কম বেছি কৰিব পাৰে আৰু এতিয়া মই ইয়াতে ওটছখিনি দি দিছো ওটছ দিয়াৰ পিছত এবাৰ এইখিনি ভালদৰে মিক্স কৰি দিব মই জানো বহুতে ওটছ খাই বেয়া পায় ময়ো প্ৰথমতে ওটছ খাই বেয়া পাইছিলো কিন্তু এবাৰ আপোনালোকে এনেদৰে ট্ৰাই কৰিবচোন আপোনালোকে ওটছ খাই বিৰাত ভাল পোৱা হৈ যাব আৰু এতিয়া ইয়াতে ঢাকন দি দিম ঢাকন দি লো টু মিডিয়াম ফ্লেমত দুই মিনিটমান সময়ৰ বাবে ৰাখিম দুই মিনিটমান সময় হৈ গৈছে আৰু এইখিনি ভালদৰে উতলিছে এতিয়া এইখিনি এবাৰ ভালদৰে লৰাই দিব আৰু এতিয়া মই ইয়াতে আধা চামুচতকৈ কম জালুক গুড়ি দিছো আৰু লগতে সৰু সৰুকৈ কাটি লোৱা ধনিয়া এক মুঠি দিছো জালুকৰ গুড়ি আৰু ধনিয়াৰ পাতখিনি দিয়াৰ পিছত এইখিনি এবাৰ ভালদৰে মিক্স কৰি দিব আৰু এয়া আমাৰ ওটছ ৰেডি হৈ গৈছে ইমানখিনিতে গেছৰ ফ্লেমটো অফ কৰি দিছো আৰু এনেদৰে বনাই আপোনালোকে গৰমে গৰমে পৰিৱেশন কৰিব বিৰাট সোৱাদ হয় খাবলৈ আপোনালোকে এবাৰ ট্ৰাই কৰিব এনেকৈ এনেদৰে বনাই আপোনালোকে ব্ৰেকফাষ্ট লাঞ্চ আৰু ডিনাৰতো পৰিৱেশন কৰিব পাৰে এনেদৰে আপোনালোকে বনাব আৰু বনাই ৰেচিপিটো কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব আৰু আজিৰ ৰেচিপিটো ইমানেই আছিল আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে যদি ৰেচিপিটো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব আৰু লগত থকা বেল আইকনটো ক্লিক কৰিব যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পাই থাকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে।